অসমৰ খিলঞ্জীয়া লোকসকলৰ সাংবিধানিক স্বাৰ্থৰ সুৰক্ষাৰ বাবে নীতি আৰু উপায় প্ৰস্তুত কৰিবৰ বাবে গঠিত উচ্চস্তৰীয় সমিতিখনক প্ৰতিবেদন দাখিল কৰিবলৈ ধাৰ্য কৰি দিয়া সময়সীমা কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এমাহ বৃদ্ধি কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্যালয়ৰ এক সূত্ৰই এই কথা জানিবলৈ দিছে উল্লেখযোগ্য যে যোৱা বছৰৰ জুলাই মাহত অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত গঠন কৰা তেৰজনীয়া এই সমিতিয়ে পূৰ্ব নিৰ্ধাৰিত ছমাহৰ পৰিৱৰ্তে এতিয়া সাত মাহৰ পিছতহে প্ৰতিবেদন দাখিল কৰিব লাগিব অসম বিধানসভাত খিলঞ্জীয়া লোকৰ বাবে আসন সংৰক্ষণৰ লগতে অসম চৰকাৰৰ চাকৰিয়ালৰ ক্ষেত্ৰত আসন সংৰক্ষণকে ধৰি বিভিন্ন দিশ অধ্যয়নৰ দায়িত্ব এই সমিতিৰ ওপৰত ন্যস্ত কৰা হৈছে সমগ্ৰ দেশজুৰি আৰম্ভ হ'বলগীয়া ৰাষ্ট্ৰীয় জনপঞ্জীৰ প্ৰস্তুতকৰণ প্ৰক্ৰিয়াত জনসাধাৰণৰ কোনো নথি পত্ৰ তেওঁলোকৰ হাতৰ চাপ নাইবা চকুৰ ৰেটিনাৰ স্কেন প্ৰয়োজন নহ'ব কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্যালয়ৰ এক সূত্ৰই আজি এই কথা স্পষ্ট কৰি দিছে সূত্ৰটোৱে কয় যে এই প্ৰক্ৰিয়াত গণনাকাৰীসকলে ব্যৱহাৰ কৰিবলগীয়া প্ৰ পত্ৰ প্ৰস্তুত কৰাৰ কাম সম্প্ৰতি চলি আছে উল্লেখযোগ্য যে প্ৰতি দহ বছৰৰ মূৰে মূৰে হাতত লোৱা এই কামত দেশত সাধাৰণতে বসবাস কৰা লোকৰ এক গণনা কৰা হয় অসমৰ বাহিৰে দেশৰ আন সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত অহা এপ্ৰিল মাহৰ পৰা ছেপ্তেম্বৰ মাহৰ ভিতৰত এই কাম সমাধা কৰা হ'ব অসমত ইতিমধ্যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম সম্পূৰ্ণ হোৱাৰ বাবে ৰাজ্যখনত এই জনগণনা কৰা নহ'ব কেন্দ্ৰীয় কেবিনেটে ইতিমধ্যে এই প্ৰক্ৰিয়াত ব্যয়ৰ বাবে নশ একচল্লিছ কোটি টকা ধাৰ্য কৰিছে কেন্দ্ৰীয় চৰকাৰে দেশৰ জনসাধাৰণৰ সক্ৰিয় সহযোগিতাৰে ইন্ধন আৰু সেউজ পৰিৱেশৰ সংৰক্ষণৰ বাবে আজিৰে পৰা সক্ষম উৎসৱ উদযাপন আৰম্ভ কৰিছে নতুন দিল্লীত আজি কেন্দ্ৰীয় চৰকাৰৰ পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ সচিব এম এম কুট্টিয়ে এই দিৱস উদ্বোধন কৰে পেট্ৰলজাত সামগ্ৰীৰ সংৰক্ষণ গৱেষণা পৰিষদৰ উদ্যোগত এমাহজুৰি চলিবলগীয়া এই কাৰ্যসূচীৰ অধীনত জনসাধাৰণৰ মাজত ইন্ধনৰ সংৰক্ষণৰ লগতে ভৱিষ্যত প্রজন্মৰ বাবে এখন সেউজ ভাৰত নিৰ্মাণৰ প্ৰয়োজনীয়তাৰ বিষয়ত সজাগতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰা হ'ব সংসদৰ আগন্তুক বাজেট অধিৱেশন অহা একত্ৰিছ জানুৱাৰীৰ পৰা আৰম্ভ হৈ তিনি এপ্ৰিললৈকে চলিব দুটা পৰ্যায়ত হ'বলগীয়া এই অধিৱেশনৰ প্রথমটো একত্ৰিছ জানুৱাৰীৰ পৰা এঘাৰ ফেব্ৰুৱাৰীলৈকে আৰু দ্বিতীয়টো পৰ্যায় দুই মাৰ্চৰ পৰা আৰম্ভ হৈ তিনি এপ্ৰিললৈকে চলিব অধিৱেশনৰ প্ৰথম দিনাই ৰাট্টপতি ৰামনাথ কোবিন্দে সংসদৰ যুটীয়া অধিৱেশনক সম্বোধন কৰি ভাষণ দিব দুয়োটা পৰ্যায়ৰ মাজৰ বিৰতিৰ সময়ছোৱাত মন্ত্ৰালয়সমূহে উখাপন কৰা দাবী মঞ্জুৰী প্ৰস্তাৱসমূহ সংসদৰ স্থায়ী সমিতিয়ে পৰ্যালোচনা কৰিব বুলি লোকসভা সচিবালয়ৰ সূত্ৰই জানিবলৈ দিছে ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ উন্নয়ন পৰিষদৰ উদ্যোগত গুৱাহাটীত কাইলৈৰ পৰা এখন তিনিদিনীয়া আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক সন্মিলনৰ আয়োজন কৰা হৈছে দেশ বিদেশৰ বহুতো বাণিজ্যিক গোষ্ঠীয়ে অংশগ্ৰহণ কৰিবলগীয়া এই সন্মিলনত চাহ কফি কৃষি আৰু খাদ্য সংসাধন উদ্যান শস্য জৈৱিক কৃষি আদি খণ্ডত উত্তৰ পূৰ্বাঞ্চলৰ মহিলা আৰু যুৱক যুৱতীয়ে আৰম্ভ কৰা উদ্যোগৰ বিকাশৰ বাবে প্ৰচেষ্টা হাতত লোৱা হ'ব উদ্যোক্তাসকলে জানিবলৈ দিয়া মতে এই সন্মিলনত অংশগ্ৰহণ কৰা বিভিন্ন ক্ষেত্ৰৰ বিশেষজ্ঞ ব্যৱসায়ী উদ্ভাৱক বেংক তথা বিত্তীয় প্ৰতিষ্ঠান আদি ডিয়ে উদ্যোগ আৰু বাণিজ্যৰ সফল প্ৰয়োগৰ দিশত থকা তেওঁলোকৰ অভিজ্ঞতা বিনিময় কৰিব গুৱাহাটীত চলি থকা তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহৰ আজি সপ্তম দিনা অসমে মহিলাৰ দলীয় চাইক্লিং প্ৰতিযোগিতাত ৰূপৰ পদক অৰ্জন কৰে ৰাজ্যখনৰ গংগোত্ৰী বৰদলৈয়ে চাইক্লিং প্ৰতিযোগিতাত তিনিটা পদক বুটলিবলৈ সক্ষম হয় এতিয়ালৈকে অসমে পদক তালিকাত দ্বাদশ স্থান দখল কৰি আছে মহাৰাষ্ট্ৰই এতিয়ালৈকে এশ সাতটা পদকসহ শীৰ্ষ স্থানত আছে আনহাতে হাৰিয়ানা দ্বিতীয় আৰু উত্তৰ প্ৰদেশ তৃতীয় স্থানত আছে কামৰূপ জিলাৰ হাজোত আজি পৰম্পৰাগতভাৱে চলি অহা সমন্বয় শোভাযাত্ৰা আৰু মণিকূট উৎসৱৰ আয়োজন কৰা হয় হাজো আঞ্চলিক ছাত্ৰ সন্থাই আয়োজন কৰা এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰে হগ্ৰীব মাধৱ মন্দিৰৰ দলৈ শিৱপ্ৰসাদ শৰ্মা আৰু পুৱামক্কাৰ খাদিম টৌফিকুৰ হুছেইনে মণিকূট উৎসৱ উপলক্ষে এখন মুকলি সভাৰো আয়োজন কৰা হয় ধেমাজি জিলা সাহিত্য সভাই ডিব্ৰুগড়ৰ এগৰাকী নাট্যকাৰ তথা নাট পৰিচালক অসীম কুমাৰ শৰ্মালৈ হৰিৰাম খাণ্ডেলীয়া সোঁৱৰণি বঁটা আগবঢ়াইছে অহা সোতৰ জানুৱাৰীত উদযাপন কৰিবলগীয়া শিল্পী দিৱসত তেওঁক এই বঁটা প্ৰদান কৰা হ'ব বুলি ধেমাজি জিলা সাহিত্য সভাৰ সূত্ৰই জানিবলৈ দিছে টাই আহোম যুৱ পৰিষদৰ উদ্যোগত আজি শিৱসাগৰৰ ৰংঘৰ বাকৰিত ৰংপুৰ মেলাৰ আয়োজন কৰা হয় টাই আহোমৰ উপৰিও বড়ো তিৱা গাৰু আদি কেইবাটাও জনগোষ্ঠীয় সাংস্কৃতিক দলে এই মেলাত নিজস্ব কাৰ্যসূচী পৰিৱেশন কৰে এই উপলক্ষে পৰিষদৰ পতাকা উত্তোলন মৈদাম তৰ্পণ ছাত্ৰ ছাত্ৰীৰ মাজত চিত্ৰাংকন ৰচনা আদি প্ৰতিযোগিতা আৰু বিভিন্ন খেল ধেমালিৰ আয়োজন কৰা হয় এই উপলক্ষে ছে মুন নামৰ এখন স্মৃতিগ্ৰন্থও উন্মোচন কৰা হয় চৰকাৰী পেঞ্চনাৰ সন্থা অসমৰ ডিব্ৰুগড় শাখাই কাইলৈৰ পৰা ত্ৰিছ জানুৱাৰীলৈকে ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰত থকা ইয়াৰ কাৰ্যালয়ত বত্ৰিছ সংখ্যক পেঞ্চনাৰ পষেক পালনৰ আয়োজন কৰিছে সন্থাৰ এক প্ৰেছ বিজ্ঞপ্তি অনুসৰি প্ৰথম দিনা সন্থাৰ প্ৰতিষ্ঠা দিৱস আৰু শিল্পী দিৱস পালনেৰে পষেকৰ শুভাৰম্ভ কৰা হ'ব ইয়াৰ লগতে পৰৱৰ্তী দিনকেইটাত আলোচনা সভা গণৰাজ্য দিৱস পালন বৰ্ষীয়ান লোকৰ স্বাস্থ্য পৰীক্ষা আদিৰো আয়োজন কৰা হৈছে